আজি দিনটোত বিশেষভাৱে আমি কেইটামান গুৰুত্বপূৰ্ণ কথাৰ ওপৰত আমি আলোচনা কৰিছোঁ যে আমি প্ৰথমে আলোচনা কৰিলোঁ কনচেপ্ট অফ ডিজাইন তাৰপিছত কৈছিলোঁ ক্ৰাফ্ট এণ্ড ফাইন আৰ্ট আমি এতিয়া আপোনালোকক এইটো কথা ক'ব বিচাৰিছোঁ যে কনচেপ্ট অফ ডিজাইন আমি কৰিছোঁ হয়তো প্ৰথমতে ডিজাইনৰ ওপৰত আলোচনা কৰাৰ আগতে আপোনালোকৰ ইমান হয়তো ডিজাইন কি বস্তু খুব বেছি ধাৰণা এটা ক্লিয়াৰ নাছিলে এতিয়া নিশ্চয় আপোনালোকে গম পালে যে আমাৰ প্ৰত্যেকটো বস্তু ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি শোৱালৈকে যিবোৰ বস্তু আমি হাতত দিছোঁ প্ৰত্যেকটো বস্তু ডিজাইনৰ লগত জড়িত হৈ আছে সেই কথা নিশ্চয় আপোনালোকে উপলব্ধি কৰিছে ইতিমধ্যে আৰু ডিজাইন বিশেষকৈ আমি এনেকুৱা ধৰণৰ এটা বস্তু নাই যিটো বস্তু আমি ডিজাইন নোহোৱাকৈ আজিৰ যিখিনি আমাৰ আমি পৃথিৱীত আমি যিধৰণে আমি বাস কৰিছোঁ প্ৰত্যেকটো বস্তুৰ লগত ডিজাইনৰ কনচেপ্টটো জড়িত হৈ আছে হাতেৰে প্ৰত্যেকটো বস্তু চুইছে আপোনালোকে ইতিমধ্যে কৈছোঁ যে আপোনালোকৰ ওচৰত এটা কলম এটা আছে সেই কলমটো এটা ডিজাইনাৰে বনাইছে ওচৰত এটা বেগ আছে সেই বেগটো এজন ডিজাইনাৰে বনাইছে হাতত এটা ছাতি আছে সেইটো এটা কোনোবা এজন ডিজাইনাৰে বনাইছে গতিকে ডিজাইনটোক আমি নিজে উপলব্ধ কৰিছোঁ আৰু ডিজাইনৰ পৰা ছাত্ৰ ছাত্ৰীসকলক কি ধৰণে সহায় কৰিব যে ডিজাইনটো যিমানে তেওঁলোকে প্ৰেক্টিচ কৰিছে বা আপোনালোকে যিধৰণে আমি প্ৰেক্টিচ কৰিছে ইয়াৰ ফলত আমি গম পাইছোঁ যে ডিজাইনক এটলিষ্ট এটা নতুনত্ব নতুন কিবা এটা বস্তুক আৱিষ্কাৰ কৰিবৰ কাৰণে নতুনকৈ কিবা এটা কথা চিন্তা কৰিবৰ কাৰণে সুন্দৰকৈ আপোনালোকে ডিজাইন এটা পৰিকল্পনা কৰিছে যেনে আপোনালোকক ঘৰখনতো ঘৰৰ ড্ৰয়িং ৰুমটোক সুন্দৰভাৱে ৰাখিবৰ কাৰণে কোনটো বস্তু ক'ত থ'ব লাগে এই যিটো পৰিপাটি সেই পৰিপাটিৰ গোটেইখিনি কথা আপুনি ডিজাইনৰ লগতে সোমাই পৰিছে তাৰমানে ইয়াত এইটো কথা স্পষ্ট হৈ পৰিছে যে আপোনালোকৰ নিজস্বভাৱে কিছু ডিজাইনৰ কনচেপ্ট আছে কিছু ধাৰণা আছে ইতিমধ্যে আপোনালোকে শিকাৰ আগতে অৰ্থাৎ আপোনালোকে এইটো কোনো ধৰণে শিকিব লাগিব বুলি এনেকুৱা ধৰণৰ কোনো কথা নহয় কাৰণ আপোনালোকে ঘৰতে এইখিনি বস্তু ডেভেলপ কৰি আহিছে নিজৰ ঘৰখনক সুন্দৰকৈ পৰিপাটিকৈ ৰাখিবৰ কাৰণে আপোনালোকৰ এটা প্ৰত্যেকৰে মনত এটা ডিজাইন কনচেপ্ট এটা আছে ঘৰৰ সন্মুখত আপোনাৰ ফুলৰ বাগিচাখন সুন্দৰকৈ ৰাখিবৰ কাৰণে এটা আপোনালোকৰ ডিজাইনৰ কনচেপ্ট এটা আছে আপোনালোকৰ ধাৰণা এটা আছে গতিকে আমি ডিজাইনৰ ওপৰত বিশেষভাৱে যিখিনি কথা আলোচনা কৰিলোঁ আৰু ব্যক্তিগতভাৱে আপোনালোকৰ সেইখিনি কথা যেতিয়া ছাত্ৰ ছাত্ৰীৰ ওচৰত পৰিব ছাত্ৰ ছাত্ৰীক নিজৰ ফালৰ পৰা কিছু এটা চিন্তা কৰিব দিব এটা আঁকিব দিব এটা কনচেপ্ট এটা দিব তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলে নিজাববীয়াকৈ কিছু কথা চিন্তা কৰি তেওঁলোকে এটা উপলব্ধ কৰিব আৰু এটা আঁকিবৰ কাৰণে যত্ন কৰিব অৰ্থাৎ তেওঁলোকৰ ইনোভেটিভ মাইণ্ডটো এটা ডেভেলপ হ'ব গতিকে ঠিক তাৰপিছত আমি আগবাঢ়িছিলোঁ যে আপোনালোকৰ ওচৰত আলোচনা কৰিছিলোঁ যে চাৰুকলা আৰু কাৰুকলা এই চাৰুকলা আৰু কাৰুকলা ইতিমধ্যে আপোনালোকে এটা শ্বৰ্ট নোট লিখিছে চাৰুকলা কাক কয় আৰু কাৰুকলা কাক কয় বিশেষভাৱে এজন শিল্পীয়ে বা এজন ব্যক্তিয়ে নান্দনিকতাৰ ওপৰত গুৰুত্ব দি পেলাই যি কলাৰ সৃষ্টি কৰিব অৰ্থাৎ যি কলাই শিল্পীজনক নিজৰ ব্যক্তিগত ভাৱ অনুভৱটোক এটা বিশেষ মাধ্যমৰ দ্বাৰা প্ৰকাশ কৰিবৰ কাৰণে প্ৰয়াস কৰিব আৰু সেই কলাটোৱে হ'ব চাৰুকলা অৰ্থাৎ চাৰুকলা সম্পূৰ্ণ এজন শিল্পীৰ নিজৰ ইচ্ছা অনুযায়ী নিজৰ মানসিকতাৰ ওপৰত বিশেষভাৱে গুৰুত্ব দিয়া হয় চাৰুকলাই কেতিয়াও গুৰুত্ব দিয়া নাছিলে যে কোনোবা মই অঁকা পেইণ্টিংখন মই অঁকা ড্ৰয়িংটো কোনোবা এজন শিল্পী বা কোনোবা এজন ব্যক্তিগত মানুহে সেই কথাটো ভাল পাব নে নাপাব কিন্তু বিশেষভাৱে আমি যেতিয়া কাৰুকলাৰ ওচৰলৈকে আহিম যে কাৰুকলা কাৰুকলাটো হ'ল এটা ব্যৱহাৰিক কলা যি কলাই দৈনন্দিন জীৱনত মানুহক কিছু সেই কলাটো সৃষ্টি কৰাৰ পিছত এটা তাৰ বিনিময়ত কিছু উপাৰ্জন কৰিব পাৰে আৰু সেইটো হ'ব আমাৰ কাৰুকলা কাৰণ অৰ্থাৎ কাৰুকলাটো আপোনালোকে গম পাইছে যে বজাৰমুখী কলা আমি যেনে কাঁহ পিতলৰ বস্তু বাচন বৰ্তন আমি জাপি বনোৱাটো বাঁহ বেতৰ কাম কৰাটো অৰ্থাৎ বস্ত্ৰ উদ্যোগ এইবোৰ আমাৰ সদায় কাৰুকলাৰ ওপৰত পৰিব কাৰণ এই কলাটোৱে শিল্পীজনে সৃষ্টি কৰাৰ পিছত বিশেষভাৱে এই কলাটোৱে যে অন্য এজন ব্যক্তিৰ কথা চিন্তা কৰি পেলাই এই কলাটো উৎপাদন কৰা হয় অৰ্থাৎ এই কলাটোৰ পৰা এনেকুৱা এটা আমি চিন্তা কৰা হয় যাতে এই কলাটোৱে অন্য শিল্পীজনক বা অন্য আমাৰ যিকেইজন আমাৰ ব্যৱসায়িক ভিত্তিত বা যিসকল ব্যক্তিয়ে এই কলাটো কিনিব যাতে তেওঁলোকক আমি সৌন্দৰ্যটোক আকৰ্ষিত কৰিব পাৰোঁ আৰু বিশেষভাৱে সেইটোৱে আছিলে আমাৰ যে আমাৰ চাৰুকলা আৰু কাৰুকলা আৰু এই কলাটো এইটো কাৰণে আমাৰ ইয়াত আপোনালোকৰ ওচৰত গুৰুত্ব দিয়া হৈছে যে কোনোবা এজন ছাত্ৰ ছাত্ৰীয়ে যে অকল ভালকৈ পঢ়া শুনা কৰিব লাগিব সেইটোৰ ওপৰতো কথা নহয় যে ছাত্ৰ ছাত্ৰীজনে আমি দেখিছোঁ যে তেওঁ কাৰুকলাৰ ওপৰত বিশেষভাৱে
কিছু দক্ষতা আছে তেও কিছু নিজে সৃষ্টি কৰি তাৰ পৰা কিছু উপার্জন কৰিব পৰা দক্ষতা আছে গটিকে সেই বস্তুটোৰ ওপৰত আমি কাৰু কলাটো অর্থাৎ ছাত্রছাত্রীয়ে যদি কাপিটলৰ বা কিছু ক্ৰাফ্টৰ কাম কৰিব পাৰে বা বেতৰ কাম কৰিব পাৰে টেৰাকটাৰ কাম কৰিব পাৰে নিশ্চয় তেও সেই কামখিনি কৰাৰ পিছত কিছু পয়সা উপার্জন কৰিব পাৰিব অর্থাৎ তেও নিজে এখন সুন্দরভাবে এটা পরিকল্পিতভাবে কিছু ব্যবসায়িক ভিত্তিত এই কলাটো এটা ব্যবসায়িক ভিত্তিক লৈ পেলাই কলার জড়িয়ে এটা উপার্জন কৰিব পাৰিব গতিকে সেইটো কারণে আমি কারু কলাটো আমি বিশেষকে পাঠ্যক্রম বিলাকত আমি সন্নিবিষ্ট কৰিছো যে এই কারিকুলামে ছাত্রছাত্রীসকলক যাতে যিবোৰ আগ্রহী ছাত্রছাত্রী আছে তেওঁলোকক এই কলাটোৱে আগবঢ়াই নিব পাৰিব ভৱিষ্যতে এজন তেও নিজে সেই কলাটোৰ দ্বারা এজন ব্যৱসায়িক ভিত্তিত লব পাৰিব গতিকে এই বস্তুটো কারুকলা আৰু চাৰুকলাটো বিশেষভাৱে আজিৰ পাঠ্যক্ৰমত আমি যথেষ্ট গুৰুত্ব আৰোপ কৰিছো তাৰপিছত আপোনালোকৰ ওচৰত আমি আৰম্ভ কৰিছিলোঁ যে ষ্টৰি ৰাইটিং ড্ৰয়িং ফ্ৰম মেমৰি এইটো এটা যথেষ্ট গুৰুত্বপূৰ্ণ কথা এটা ডাঙৰ এটা এক্সাৰচাইজ এটা এইটো আপোনালোকে নিশ্চয় গম পাইছে যে এই আজিৰ এই এক্সাৰচাইজটো কৰাৰ পিছত আপোনালোকৰ কি ধৰণে আপোনালোকে ইয়াৰ পৰা বেনিফিটটো পালে বা কি ধৰণে আপোনালোকৰ নিজে উপকৃত হলে প্ৰথমতে আপোনালোকক এটা নিজৰ কমপ্লিটলি ব্যক্তিগত জীৱনৰ ওপৰত এটা ষ্টৰি এটা লিখিব দিয়া হ'ল কিন্তু তাৰ আগত আপোনালোকক এটা এক্সাৰচাইজ কৰা হৈছিলে যে আপোনালোকে কিছু সময় নিজে চকু মুজি পেলাই এটা চিন্তা কৰক যে এটা নিজৰ পাৰ্চনেল লাইফটোৰ ওপৰত বা আপোনালোকৰ বাল্য জীৱনৰ ওপৰত বা কোনোবা এটা ইনচিডেণ্ট আপোনাৰ সৰুকালৰ অৱস্থাৰ কিছু বিভিন্ন ধৰণৰ ইনচিডেণ্ট আপোনালোকে পাৰ কৰি আহিছে তাৰ এটা চকু মুদি পেলাই এটা ইনচিডেণ্টৰ কথা আজি মেমৰি কৰিব দিয়া হৈছিলে অৰ্থাৎ আপোনালোকে আজিৰ পৰা হয়তো 10 বছৰ পিছুৱাই গৈছে সেই মেমৰিটোৰ কাৰণে বা 5 বছৰ পিছুৱাই গৈছে বা কিছুমানে হয়তো 20 বছৰ পিছুৱাই গৈছে সেই মেমৰিটো ল'বৰ কাৰণে স্কুলীয়া লাইফৰ বা হওক কলেজৰ লাইফত সেই মেমৰিটো আপোনালোকে চকু মুজি কিছু কথা তাত মেমৰিটোলৈকে আনিলে অনাৰ পিছত সেই মেমৰিটোৰ পৰা আপোনালোকে এখন ছবি আঁকিলে গতিকে এই ছবিখন কিন্তু আপোনালোকে কাৰো পৰা চাই পেলাই অঁকা নহয় আৰু আমি এটা কথা গুৰুত্ব দিছোঁ যে এই ছবিখন আপোনালোকৰ পাৰ্ফেক্ট ছবি হ'ব লাগিব বুলি এনেকুৱা ধৰণৰ কথা নাহে মানুহটো জাষ্ট মানুহৰ আকৃতি এটা থাকিলেও হ'ব বা এটা তাত যদি এটা কাউৰী এটা আঁকিছে বা আপুনি যদি ক'ৰবাত ফুৰিবলৈ যোৱা এটা পৰিৱেশ এটা চিন কৰিছে এটা সেইটো জাষ্ট এটা আপোনাক মেমৰি হিচাপে জাষ্ট এটা আকৃতিটো বিচাৰিছোঁ আমি ইয়াত চাবলৈ বিচাৰিছোঁ যে ছবিখন পাৰ্ফেক্ট হ'ব নালাগে কিন্তু আপোনাৰ সেই মেমৰিটো লৈ পেলাই আমি যিখন ছবি কৰিবলৈ চেষ্টা কৰিছে তাক কি ধৰণে আমি কনচেপ্ট আপোনাৰ অৰ্থাৎ এটা এটা ধাৰণা লৈ পেলাই প্ৰেজেণ্ট কৰিব বিচাৰিছে গতিকে সেই ছবিখন যেতিয়া আপোনালোকে আঁকিলে মেমৰিটোক লৈ পেলাই অঁকাৰ পিছত আপোনালোকে এই প্ৰত্যেকৰে ছবিখিনি এটা শ্বেয়াৰিং কৰা হ'ল ইজনে ইজনক চাব দিলে আপোনাৰ ছবিখন আপোনাৰ ওচৰৰ বন্ধুজনে চালে এইজনৰ ছবিখন এইজনে চালে চোৱাৰ পিছত প্ৰত্যেকৰ ছবিখন আমি যেতিয়া আমি অল্টাৰ কৰি দিলোঁ এই এইজনৰ ছবিৰ পৰা এইজন এখন ছবি আমি লৈ ল'লোঁ তাৰ পিছত কি হৈছে প্ৰত্যেকজনে সেই ছবিখনৰ পৰা এটা ষ্টৰী লিখিছে অৰ্থাৎ সেই ছবিখনে কিছু কথা ক'বলৈ গৈছে ছবিখনে কি ক'বলৈ গৈছে ছবিখনৰ হয়তো যিজনে ছবিখন আঁকিছিলে তেওঁৰ লগত একজেক্টলি হয়তো তেওঁৰ ছবিখনৰ এটা বিষয়বস্তুটোৰ মিনিংটো হয়তো নিমিলিব পাৰে কিন্তু আপুনি ছবিখন চোৱাৰ পিছত আপুনি কি ধৰণে অনুভৱ কৰিব গৈছে আৰু আপোনাৰ অনুভৱটোৱে আপুনি সেই অনুভৱটোৱে এটা লিখিত আকাৰে এই ছবিখন এটা আপোনাৰ ৰাইটিং হিচাপে এটা ক্ৰিয়েটিভ ৰাইটিং হিচাপে প্ৰকাশ কৰিব লাগে গতিকে এই গোটেইখিনি বস্তু প্ৰথম আপুনি চকুটো মুজিলে তাৰপাছত চকুটো মুজাৰ পাছত আপোনাৰ বাল্যকালৰ এখন ছবি আঁকিলে বা আপোনাৰ সমসাময়িক এখন ছবি আঁকিলে ছবিখন অঁকাৰ পিছত এইখন প্ৰত্যেকে ছবিখন আমাৰ আপোনাৰ আপোনাৰ ছবিখন একেটা চালে আমি ছবিকেইখন আমি সলাই ল'লোঁ তাৰপিছত আমাৰ কি কৰা হৈছে যে প্ৰত্যেকখন ছবিৰ পৰা এটা এটা আমি ক্ৰিয়েটিভ ষ্টৰী এটা ৰাইটিং আমি ডেভেলপ কৰিলোঁ গতিকে এইটোৰ পিছত আমি কি কি বস্তু পালোঁ যে আমি অকল ছবিটো ছবিৰ ভিতৰতে সীমাবদ্ধ হৈ থকা নাই অৰ্থাৎ এই ছবিয়ে কিছু লেংগুৱেজ ডেভেলপ কৰিবৰ কাৰণে ছবিয়ে কিছুমান ব্যক্তিক এটা ক্ৰিয়েটিভ পায় অৰ্থাৎ ক্ৰিয়েটিভ ৰাইটিং কেনেকৈ মানুহে এটা নিজৰভাৱে এটা নিজৰ মাইণ্ডটোক এটা ক্ৰিয়েটিভ মাইণ্ডত আমি লৈ যাব পাৰোঁ ক্ৰিয়েটিভ থিংকিংটো আমি কেনেকৈ ডেভেলপ কৰিব পাৰোঁ ইমাজিনেশ্যন শক্তিটো কেনেকৈ বঢ়াব পাৰোঁ এই গোটেইখিনিয়ে আমাক আজিৰ এই যিটো এক্সাৰচাইজ কৰা হ'ল এই এক্সাৰচাইজটোৱে আপোনালোকক যথেষ্ট সহায় কৰিব অৰ্থাৎ ইয়াত আমাৰ 3-4টা বস্তু আপোনালোকে গম নোপোৱাকৈ ডেভেলপ কৰিছে এটা ইমাজিনেশ্যন শক্তিটো কাল্পনিক শক্তিটো আপুনি ডেভেলপ কৰিছে আপোনাৰ ক্ৰিয়েটিভ ষ্টৰী আপোনাৰ লিখাৰ কথাটো এটা প্ৰেক্টিচ কৰিছে যাতে আমাৰ
লিখা প্ৰেক্টিছটো কেনেকে কৰিব পাৰো ক্ৰিয়েটিভ ৰাইটিং এটা কেনেকে কৰিব পাৰো প্লাস আমি ভিজুৱেলৰ পৰা কেনেকে আমি ৰাইটিং কৰিব পাৰো এটা বস্তু চোৱাৰ পিছত আমি সেই বস্তুটোক আমি কি ধৰণে আমাৰ নিজৰ অনুভৱক লৈ অনুভৱ ব্যক্তিগত চিন্তাত লৈ পেলাই সেই কথাটো কেনেকে আমি লিখনিৰ দ্বাৰা প্ৰকাশ কৰিব পাৰো আমাৰ নিজৰ মাইণ্ডটোক গতিকে এই ছবিৰ পৰা আমি বিভিন্ন ধৰণৰ কথা আমি আপোনালোকৰ ওচৰত এই বস্তু ডেভেলপ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু যেতিয়া আপোনালোকে গৈ পেলাই ছাত্ৰ ছাত্ৰীসকলক এই একেধৰণৰ এক্সাৰচাইজবিলাক দিব নিশ্চয় দেখা পাব যে ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ পঢ়াৰ উপৰিও তেওঁলোকৰ নিজস্বভাৱে কিছু লিখাৰ কাৰণে প্ৰেক্টিচ কৰিব ক্ৰিয়েটিভ ৰাইটিং এটা প্ৰেক্টিচ কৰিব আৰু এই ক্ৰিয়েটিভ ৰাইটিংটোৱে নিজৰ যেতিয়া ইমাজিনেশ্যন চিন্তাটোৱে তেওঁলোকক অন্য বিষয়তো সুন্দৰভাৱে আগবঢ়াই নিবৰ কাৰণে তেওঁলোকক সহায় কৰিব তাৰপিছত আমি আৰম্ভ কৰিছিলোঁ কলাজ পেইণ্টিং কলাজ আমি বিভিন্ন ধৰণৰ দুই ধৰণৰ পদ্ধতিৰে আমি কলাজ আৰম্ভ কৰিছিলোঁ যে এবাৰ আমি আপোনালোকক যে মাৰ্বল পেপাৰ দিছিলোঁ সেই মাৰ্বল পেপাৰৰ দ্বাৰা আমি প্ৰত্যেকটো মাৰ্বল পেপাৰত এটা আকৃতি তৈয়াৰ কৰি লৈছিলে আৰু এখন আমি কলাজ দিছিলোঁ যে আমি পুৰণা মেগাজিনৰ পৰা কিছু সৰু সৰু টুকুৰা কাটি পেলাই এটা আকৃতি কৰি এটা ড্ৰয়িং এটা আপোনালোকে আৰ্ট পেপাৰত কৰিছে তাৰপিছত সেই বস্তুটো পেষ্ট কৰি গৈছিলে আঠা লগাই গৈছিলে অৰ্থাৎ ইয়াত আমি ল'ৰা ছোৱালীক এইটো কাৰণে কৰিব গৈছোঁ যে কিছুমান কথা আমি যে ল'ৰা ছোৱালী অকল আঁকিব লাগিব বা ৰং কৰিব লাগিব সেইখিনি উপৰিও ঘৰত কিছুমান পেলনীয়া বস্তু থাকে মেগাজিন এখন পঢ়ি থাকিলে সেই মেগাজিনখনৰ পৰা পেলনীয়া বস্তুৰ পৰা কি ধৰণে এটা ক্ৰিয়েটিভ কাম এটা ক্ৰিয়েটিভ বস্তু এটা আমি তৈয়াৰ কৰিব পাৰি কাৰণ আমি যদি ভাবোঁ যে প্ৰত্যেকটো বস্তুৰ ভিতৰতে এটা আমি কি ধৰণে বস্তুটোকে আমি চাবলৈ বিচাৰিছোঁ পেলনীয়া বস্তুটোক লৈ পেলাই আমি এটা কনচেপ্ট ডেভেলপ কৰিব পাৰোঁ সেই পেলনীয়া বস্তুটোক লৈ পেলাই এটা আমি আৰ্ট ফৰ্ম ডেভেলপ কৰিব পাৰোঁ যদি আপোনাৰ ক্ৰিয়েটিভ মাইণ্ড এটা থাকে তেতিয়াহ'লে আমি ভাবোঁ আমাৰ চাৰাউণ্ডিঙত যিখিনি বস্তু আমি পেলনীয়া বুলি ভাবিছোঁ যিখিনি বস্তু আমি আমি ইউজ কৰি পেলাই থ্ৰ' কৰিছোঁ গতিকে সেইখিনি বস্তুকে এটা আৰ্ট ফৰ্ম হিচাপে আমি ডেভেলপ কৰিব পাৰোঁ কাৰণ তেতিয়া হ'ব কি হ'ব ল'ৰা ছোৱালীবিলাকে যেতিয়া আমি কলাজ পেইণ্টিংখন আপোনালোকৰ ওচৰত কৰিছোঁ যে আমি বিভিন্ন ধৰণৰ ৰঙৰ ইয়াত কলাজ আমি পেপাৰ দিছোঁ মাৰ্বল পেপাৰ দিছোঁ বা আপোনালোকে যিবোৰ মেগাজিন আনিছে মেগাজিনৰ পৰা যিবোৰ কালাৰ ছাইডখিনি যিখিনি কালাৰ আছে সেই কালাৰখিনি কাটিছে কাটি পেলাই আপোনালোকে সৰু সৰু টুকুৰাবিলাক লগাইছে অৰ্থাৎ ল'ৰা ছোৱালীবিলাকে সেই বস্তুকে লগোৱাৰ ভিতৰত তেওঁলোকৰ এটা হাতৰ এটা বেলেঞ্চ ডেভেলপ হৈছে আপোনালোকে নিশ্চয় গম পাইছে যে টুকুৰাবিলাক কাটি থাকোঁতে আপোনালোকৰ কিমান এটা ধৈৰ্য দৰকাৰ হৈছে সকলো ল'ৰা ছোৱালীয়ে কিন্তু যদি ধৈৰ্যটো নাথাকে এই ল'ৰা ছোৱালীবিলাকে সৰু সৰু টুকুৰাবিলাক কাটিব নোৱাৰে কাৰণ সিহঁতৰ মাইণ্ডটো চঞ্চল হৈ থাকিলে নোৱাৰে আৰু এইটো যেতিয়া আমি এটা এক্সাৰচাইজ দিছোঁ সৰু টুকুৰাবিলাক কাটিবৰ কাৰণে তেখেতৰ সেই আপোনালোকৰ মাইণ্ডটো কিছু হ'লেও টুকুৰাবিলাকৰ ওপৰত এটা মনোযোগ দিব লগা হৈছে কাটিব লগা হৈছে আৰু কটা ছাইজবোৰ প্ৰায় একেধৰণৰ কৰিব লগা হৈছে অৰ্থাৎ আপোনালোকে সেইখিনি সেই মুহূৰ্তত অৰ্থাৎ এক ঘণ্টা সময় বহুখিনি আমি ধৈৰ্যৰে এই পেপাৰখিনি কাটিছে কটাৰ পিছত যিটো আকৃতিত পেপাৰবিলাক লগাব লগা হৈছে ধৈৰ্য শক্তিৰে এই পেপাৰখিনি লগাব লগা হৈছে যাতে সেই বাউণ্ডাৰীটোৰ বাহিৰত পেপাৰখন যাতে ওলাই নাযায় তাৰমানে এই বস্তুত সম্পূৰ্ণভাৱে আপোনালোকে এটা এটা কথাত মনোযোগ দিব লগা হৈছে গতিকে এই কলাজ পেইণ্টিংখনৰ পিছত আমি এইটো কথাই আপোনালোকে নিশ্চয় এটা গম পাইছে যে আপোনালোকৰ লাহে লাহে ধৈৰ্যটো কি ধৰণে বাঢ়ি গৈছে আৰু কিছু বাউণ্ডাৰীৰ পিছত আপোনালোকে এটা সীমাবদ্ধ কৰি দিয়া হৈছে যে এই বাউণ্ডাৰী লাইনটোৰ ভিতৰতে এই পেপাৰখন লগাব লাগিব তাৰ বাহিৰত ওলাই গ'লে হয়তো ছবিখন দেখাত বেয়া হ'ব এই কথাটো আপোনালোকে নিশ্চয় উপলব্ধি কৰিছে আৰু ইয়াৰ পিছত যেতিয়া আপোনালোকে ছাত্ৰ ছাত্ৰীৰ সন্মুখত এই কথাটো অৱগত কৰাব যে কিছুমান ছাত্ৰ ছাত্ৰী হয়তো মাৰ্বল পেপাৰ কিনিবৰ কাৰণে সমৰ্থন নাথাকিব পাৰে তেওঁলোকৰ আমি দেখিছোঁ যে বিশেষভাৱে কিছুমান গাঁৱৰ স্কুলবিলাকত তেওঁলোকৰ পেঞ্চিল এডালো কিনিবৰ কাৰণে সমৰ্থন নাথাকে বা পেপাৰ এখন কিনিবৰ কাৰণে সমৰ্থন নাথাকিব পাৰে কিন্তু তেওঁলোকৰ ঘৰতে কিছু পেলনীয়া বস্তু পেলনীয়া নিউজ পেপাৰ মেগাজিন মেগাজিনৰ টুকুৰা কিছুমান হয়তো থাকিব পাৰে তেওঁলোকৰ নিশ্চয় পাব ঠিক তেনেকুৱা ধৰণৰ কিছুমান পেলনীয়া বস্তু তেখেতসকলক আনিব ক'ব অনাৰ পিছত যে তেওঁলোকৰ ফালৰ পৰা আপোনালোকে জাষ্ট টিচাৰ এজন গাইড হিচাপে থাকি তেওঁলোকক কিছু আকৃতি ডেভেলপ কৰিব দিব যাতে তেওঁলোকে কোনো ধৰণৰ বস্তু কিনি আনিব নালাগে যিসকলে কিনিব পাৰে তেওঁলোকে কিনিব ক'ব আৰু যিসকলে কিনিব নোৱাৰে পেলনীয়া বস্তু কিছুমান আনি পেলাই তাত কিছুমান আঠা লগাবৰ কাৰণে আপোনালোকে খালি প্ৰচেছটো দেখুৱাই দিব আমি যিধৰণে আপোনালোকক দেখুৱাই দিছোঁ কাগজত টুকুৰাবিলাক কাটিছে কেনেকৈ যিটো আকৃতিৰ তলত যেনেকুৱা ধৰণৰ কাগজ লগাব লাগে সেইটো হিচাপে আপোনালোকে ডেভেলপ কৰি গৈছে তাৰপিছত আমি দিছিলোঁ এটা ষ্টেঞ্চিল পেইণ্টিং অৰ্থাৎ আপোনালোকে ঘৰৰ পৰা প্ৰত্যেকে কিছুমান বস্তু আনিছিলে যে আমি ইয়াত কিছুমান যোগাৰ কৰি দিছিলোঁ যে আমি ভেন্দি আলু পিঁয়াজ
এই ভেন্দি টুকুৰাটো আপোনালোকে যি ধৰণে কাটিলে কটাৰ পিছত ইয়াত ৰং লগালে ৰং লগাই আপোনালোকে পেপাৰত এটা চাপ মাৰিলে অৰ্থাৎ এইটো এটা প্ৰিণ্টিং প্ৰচেছ এটা ডেভেলপ কৰিছে প্ৰিণ্টিং প্ৰচেছ প্ৰিণ্টিং প্ৰচেছটো এইটো যে এই যে ভেন্দিৰ যিটো আমি চাপ দিয়াৰ পিছত তাৰ যিটো এটা ফুলৰ আকৃতি হ'ল সেই আকৃতিটোৰ যদি আপুনি ব্ৰাছেৰে ব্ৰাছ লৈ ৰঙেৰে আঁকিব গ'লে আপোনাৰ যথেষ্ট সময় লাগিল হয় গতিকে এই এটা সহজ এটা পদ্ধতি এই পদ্ধতিটোৱে আমাৰ আগতে যি ধৰণে প্ৰিণ্টিং প্ৰচেছটো এটা ডেভেলপ কৰা হৈছিলে আপোনালোকৰ সেই প্ৰচেছটো এটা ৰং আৰু তাৰ লগে লগে আপোনালোকে ভেজিটেবল যিকোনো ভেজিটেবল আপোনালোকৰ ছাত্ৰ ছাত্ৰী আপোনালোকে আনিছে বা আমি ইয়াত যোগাৰ ধৰিছোঁ সেইখিনি বস্তুক আপোনালোকে যেতিয়া চাপ দি লগাইছে তাত এটা প্ৰিণ্টিং প্ৰচেছ ডেভেলপ হৈছে অৰ্থাৎ সেই বস্তুকে আমি ষ্টেঞ্চিল বুলি কওঁ আৰু ল'ৰা ছোৱালীয়ে এইবোৰ বস্তু এনেকুৱা ধৰণৰ কাম কৰি যথেষ্ট তেওঁলোকে আনন্দ লাভ কৰে কাৰণ আমাৰ এডুকেশ্যনটোত এইটোৱে আমি আমি এইটো কথা স্পষ্ট কৰিব বিচাৰিছো যে এই কলা শিক্ষাৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক যাতে জয়ফুল লাৰ্ণিংটো জয়ফুল লাৰ্ণিং অৰ্থাৎ সিহঁতে নিজৰ ইচ্ছামতে কি ধৰণে অকণ ছবি এখন আঁকিব পাৰে নিজৰ ইচ্ছামতে সিহঁতে আনন্দভাৱে যাতে এটা বস্তু সৃষ্টি কৰিব পাৰে আঁকিব পাৰে আৰু ইনভলভমেণ্ট আমাৰ মেইন কথাটো যে আমি কোনো এটা বিষয়ত যদি ছাত্ৰ ছাত্ৰীসকলক ইনভলভমেণ্ট কৰাব নোৱাৰোঁ তেতিয়াহ'লে ছাত্ৰ ছাত্ৰী সেই বিষয়টোৰ ওপৰত কেতিয়াও এটা গুৰুত্ব নাথাকে আমি কৰাব বিচাৰিছো যে এই যে ভেন্দিৰে যিখন ছবি আঁকিলে ভেন্দিৰে যিটো ডিজাইন বনালে বা আলুৰে আলুটো কাটি পেলাই যি ধৰণে আপোনালোকে ডিজাইনটো কৰিলে সেই ছাত্ৰ ছাত্ৰীসকলে ভেন্দিটো কাটাৰ পৰা চাপ মৰা ৰং লগোৱাৰ পৰা প্ৰত্যেকটো বস্তু এটা ডাঙৰ এটা ইনভলভমেণ্ট জড়িত হৈ আছে এই গোটেইখিনি সময়খিনিক এটা ইনভলভমেণ্ট জড়িত হৈ আছে গতিকে ছাত্ৰ ছাত্ৰী গোটেইখিনি বস্তু নিজে কৰিব ভেন্দিটো নিজে কাটিব আলুৰ টুকুৰাটো নিজে কাটিব কাটি পেলাই ৰং লগাব তাত ৰং লগাই তেওঁলোকে চাপ মাৰিব তাত আৰু ঠিক তেনেকৈ সেইটো কৰাৰ পিছত যেতিয়া আমি আপোনালোকে দেখিছে যে আমি নতুন বছৰ আহিলে নৱবৰ্ষৰ সময়ত অসমীয়া নৱবৰ্ষৰ সময়ত আমি কি কৰোঁ গ্ৰীটিংছ কাৰ্ড দি দিওঁ গ্ৰীটিংছ কাৰ্ড কিনি দিওঁ ছাত্ৰ ছাত্ৰীসকলে নিজৰ এনেকুৱা ধৰণৰ কাম কৰি পেলাই এখন গ্ৰীটিংছ কাৰ্ড বনাব পাৰিব এখন পোষ্টাৰ বনাব পাৰিব এইটো বনাই পেলাই তেওঁলোকৰ নিজৰ বন্ধু বান্ধৱীক এখন এখন গ্ৰীটিংছ কাৰ্ড তেওঁলোকে উপহাৰ হিচাপে দিব পাৰিব গতিকে এই বস্তুত তেওঁলোকে নিজে সৃষ্টি কৰি এখন গ্ৰীটিংছ কাৰ্ড বনাই এজন বন্ধুক যেতিয়া উপহাৰ দিব নিশ্চয় তেওঁলোকে যথেষ্ট এটা আনন্দ উপভোগ কৰিব তাৰপিছত আমি ইয়াৰ পিছত আমি আপোনালোকৰ ওচৰত আলোচনা কৰিছিলোঁ যে কনচেপ্ট অফ পাৰফৰ্মিং আৰ্ট যে আমি এই পাৰফৰ্মিং আৰ্টটো আমি এই কলা শিক্ষাৰ ভিতৰত আৰু বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক বা আজি আপোনালোকৰ এই ট্ৰেইনিংটোত আমি কিহৰ কাৰণে গুৰুত্ব দিছোঁ ইয়াত দিছোঁ যে কনচেপ্ট অফ পাৰফৰ্মিং আৰ্ট স্ক্ৰিপ্ট ৰাইটিং ক্ৰিয়েটিভ ড্ৰামা আৰু ৰোল প্লে এতিয়া আমি আপোনালোকে নিশ্চয় মন কৰিছে যে এখন ড্ৰামাই ছাত্ৰ ছাত্ৰী কি ধৰণে সহায় কৰে আমি ড্ৰামা এখন পাৰফৰ্মিং আৰ্টটো এইটো কাৰণে আমি সোমাইছোঁ যে ড্ৰামাটো অকলে কৰা এটা বস্তু বিষয় নহয় বা অকলে কেতিয়াও কৰিব নোৱাৰে ড্ৰামাটোৰ কাৰণে এটা টীম ৱৰ্ক লাগিব এটা গ্ৰুপ লাগিব ছয় সাতজনীয় গ্ৰুপ লাগিব বা দহজনীয় গ্ৰুপ লাগিব প্লাছ ড্ৰামাখন চাবৰ কাৰণে কিছু অডিয়েঞ্চ দৰকাৰ হ'ব যেতিয়া ছাত্ৰ ছাত্ৰীয়ে এই ড্ৰামা এখন নিজেই লিখি পেলাই ড্ৰামা এখন কৰিবৰ কাৰণে প্ৰথমতে তেখেতসকলে এখন স্ক্ৰিপ্ট লিখিব লগা হৈছে আপোনালোকে এখন স্ক্ৰিপ্ট লিখিছে এই স্ক্ৰিপ্টখন লিখিছে এটা পাৰ্টিকুলাৰ বিষয়বস্তুৰ ওপৰত বিষয়বস্তুৰ ওপৰত যেতিয়া স্ক্ৰিপ্টখন লিখিছে সেই স্ক্ৰিপ্টখনৰ কাৰণে আপোনাৰ কি ছয় সাতজনীয়া এটা দলৰ দৰকাৰ হৈছে নাটকখন কৰিবৰ কাৰণে ছয় সাতজনীয়া দলে সেই নাটকখন কৰিবৰ কাৰণে কিছু সময় আপোনালোকে প্ৰেক্টিছ কৰিছে প্ৰেক্টিচ কৰি আপোনালোকে ষ্টেজত বা আপোনালোকৰ ইয়াত বাটৰ নাট হিচাপে সেই বস্তুটো আপোনালোকৰ পাৰফৰ্ম কৰিছে অৰ্থাৎ ইয়াত এইটো কথা আমি স্পষ্ট হৈ ওলাইছে যে এখন নাটক কৰাৰ আগতে আপুনি সেই নাটকখন স্ক্ৰিপ্টটো লিখিব লাগিব আৰু স্ক্ৰিপ্টটো লিখাৰ লগে লগে আপোনাৰ এটা ক্ৰিয়েটিভ ৰাইটিং এটা ডেভেলপ হ'ল এটা বিষয়বস্তু অৰ্থাৎ স্ক্ৰিপ্টবোৰ কিহৰ ওপৰত লিখিব বৰ্তমান কিছু সমাজত চলি থকা বিভিন্ন ধৰণৰ সমস্যাৰ ওপৰত এখন স্ক্ৰিপ্ট লিখিব পাৰে বা এই স্ক্ৰিপ্ট এনেকুৱা এখন লিখিব যাতে যিটো বস্তু এটা এৱাৰনেছৰ কাৰণে এনেকুৱা এখন স্ক্ৰিপ্ট হ'ব পাৰে যে সেই স্ক্ৰিপ্টখনৰ পৰা সেই নাটকখনৰ পৰা যাতে ছাত্ৰ ছাত্ৰীসকলেও নিজে কিছু অভিজ্ঞতা ল'ব পাৰে বা তেওঁলোকে নিজে কিছু কথা শিকিব পাৰিব আৰু লোককো সেই কথাটো মেছেজ এটা দিব পাৰিব যে গছ থাকিলেহে মানুহ থাকিব আমি পৰিৱেশ সংৰক্ষণ কৰিব লাগে আমি যিকোনো বস্তু পানী আমি ৱেষ্টেজ কৰিব নালাগে আমি পৃথিৱীখনক সৌন্দৰ্যকৈ ৰাখিবৰ কাৰণে আমি কি কৰিব লাগিব গছ ৰুব লাগিব সমাজখন পৰিৱৰ্তনৰ কাৰণে আমি কিছুমান কাম যেনে আপোনালোকে আপোনালোকৰ সমাজত আমি আপোনালোকে দেখি আহিছে যে প্ৰত্যেকদিনা নিউজ পেপাৰখন খুলিলে পাব ডাইনী হত্যা এইটো এটা আমাৰ সমাজৰ কাৰণে এটা অপকৰ্ম বুলি আমি কওঁ গতিকে এই বস্তুটোক আমি দূৰ কৰিবৰ কাৰণে এখন
যেতিয়া আমি স্ক্ৰিপ্ট লিখিম এই স্ক্ৰিপ্টখন যেতিয়া লিখাৰ পিছত ৰাইজৰ ওচৰত আপোনালোকে পাৰফৰ্ম কৰিব এইটো এটা মেছেজ কনভে কৰিব গতিকে ছাত্ৰ ছাত্ৰীসকলে এতিয়াৰ পৰা সেইখিনি বস্তু সজাগতা লাভ কৰিব যে গছ কাটিব নালাগে পাহাৰ কাটিব নালাগে আমি যিমানখিনি আমাৰ পৃথিৱীখনৰ যিবোৰ সৌন্দৰ্য লগা বস্তু আছে গোটেইখিনি বস্তু আমি সংৰক্ষণ কৰিব লাগে আৰু তেখেতসকলে এখন এখন নাটকৰ জৰিয়তে তেওঁলোকে প্ৰকাশ কৰিবৰ কাৰণে চেষ্টা কৰিব তাৰপিছত আৰু এটা গুৰুত্বপূৰ্ণ কথা কি যিসকল ছাত্ৰ ছাত্ৰীয়ে নিজৰ নামটো ক'বলৈ দিগদাৰ পায় তেওঁলোকৰ কাৰণ তেওঁলোকে সাহস নকৰে ইজন এজনৰ লগত কথা পাতিবৰ কাৰণে সাহস নকৰে বা তেওঁলোকে কিছুমান ল'ৰা ছোৱালী দেখা যাওঁ যে তেখেতসকলে কিছু কাম কৰিবলৈ মন আছে কিন্তু যেতিয়া অডিয়েঞ্চ দেখা পায় অডিয়েঞ্চৰ সন্মুখত তেওঁলোকে কিছু কথা ক'বলৈ সাহস নকৰে বা সংকোচবোধ কৰি থাকে গতিকে এখন নাটকে বিশেষকৈ এখন নাটকে কি কৰে ল'ৰা ছোৱালীখিনিক এটা ফ্ৰী কৰাই দিয়ে যাতে ৰাইজৰ সন্মুখত কথা ক'ব পৰাটো স্পষ্টকৈ এটা কিছু কথা এটা উচ্চাৰণ কৰিব পৰাটো কাৰণ এটা গ্ৰুপ এটা টীম ৱৰ্কৰ জৰিয়তে যিখিনি কথা হ'বলৈ গৈছে এখন নাটক হ'বলৈ গৈছে গতিকে তেওঁলোকৰ এটা টীম স্পিৰিট এটা আহে সেই টীম স্পিৰিটটোৰ ফলত কি হৈ যায় বিভিন্ন ধৰণৰ তেওঁলোকৰ ঘৰখনৰ কাৰণে হ'ব পাৰে এখন সমাজৰ কাৰণে কাৰণে হ'ব পাৰে এটা টীম স্পিৰিটটোৱে নিজক ডেভেলপ কৰিবৰ কাৰণে এটা সুবিধা দিছে গতিকে এই কিছুমানে আমি দেখিছোঁ যিবোৰ আমি ছাত্ৰ ছাত্ৰীক আমি নাটক আমি কৰাইছোঁ আগতে বিশেষকৈ আমি এটা কথা মন কৰিছোঁ যে প্ৰথম দিনা আমি এই ল'ৰা ছোৱালীখিনিক তেওঁলোকৰ নামটো সুধিলে তেওঁলোকে ভালকৈ ক'বলৈ নোৱাৰে তেওঁলোকে খুব লাজকৰীয়া ভাৱ এটা থাকে কিন্তু এদিন দুদিন তিনিদিনৰ পিছত যেতিয়া তেওঁলোকে সেই নাটকখন প্ৰেক্টিচ কৰে তেওঁলোকে যেতিয়া নাটক তেওঁলোকে প্ৰেক্টিচ কৰাৰ পিছত নিজৰ এটা কেৰেক্টাৰ বাছি ল'লে আল্টিমেট আমি দেখা পালোঁ যে তেওঁলোকে লাহেকৈ সেই নাটকখনৰ প্ৰেক্টিচ কৰাৰ পিছত তেওঁলোকে সুন্দৰভাৱে নিজকে এটা এটা স্মাৰ্ট বয় হিচাপে বা স্মাৰ্ট গাৰ্ল হিচাপে তেওঁলোকে এটা নিজকে এটা চিনাকি দিবৰ কাৰণে সমৰ্থ হৈছে গতিকে আমি এই পাৰফৰ্মিংটোৱে তেওঁলোকৰ শিক্ষাগত জীৱনত কি ধৰণে সহায় কৰিছে বা তেওঁলোকক আমি আজিকালি আপোনালোকে দেখিছে যিকোনো এটা নিজৰ আপুনি যিমানে শিক্ষিত নহওক কিয় আমি আপুনি যিমানে ভালকৈ পাছ নকৰক কিয় আপোনাৰ যদি এটা ইণ্টাৰভিউ দিবলৈ যায় ইণ্টাৰভিউ দিবৰ সময়ত আপোনাৰ নিজৰ যদি এই স্মাৰ্টনেছটো নাথাকে তেতিয়াহ'লে আপোনাৰ হয়তো আপোনাৰ সেই চাৰ্টিফিকেটখন হয়তো কাম নিদিব পাৰে গতিকে এইবিলাক বস্তুৱে নিজক স্মাৰ্টনেছ কৰিবৰ কাৰণে নিজক এটা ভাল পৰ্যায়ত চিনাকি কৰাই দিবৰ কাৰণে এই নাটক এই ৰোল প্লেবিলাকে এটা যথেষ্ট ছাত্ৰ ছাত্ৰীক ক'ব নোৱাৰাকৈ এটা গুৰুত্ব পাৰ্ট এটা লৈ আহি আছে আজিৰ সেই প্ৰেক্টিচখিনি আপোনালোকে দেখিব যেতিয়া ছাত্ৰ ছাত্ৰীসকলক কৰিব নিশ্চয় আপোনালোকে গম পাব যে সেই তেওঁলোকে সেই নাটকখন লিখিবৰ কাৰণে স্ক্ৰিপ্ট এখন লিখিলে অৰ্থাৎ তেওঁলোকৰ ক্ৰিয়েটিভ ৰাইটিং এটা ষ্টাৰ্ট কৰিলে ক্ৰিয়েটিভ ৰাইটিং এটা আৰম্ভ কৰিলে তাৰপাছত তেওঁলোকে নিজে নাটক কৰিলে গ্ৰুপৰ লগত তেওঁলোকে নাটক কৰিলে গ্ৰুপৰ এটা থিয়েটাৰৰ এটা গ্ৰুপ টীম এটা ডেভেলপ কৰিলে নিজৰ এটা পাৰ্চনেলিটি ডেভেলপ কৰিলে প্লাছ নিজৰ সেইটো যিটো লেংগুৱেজ এটা ডেভেলপ হৈ গ'ল নাটকখনৰ কাৰণে যেতিয়া কিছুমান ডাইলগ দিব লগা হ'ল ডাইলগ কিছুমান সেই তেওঁলোকৰ পাৰ্চনেলিটি লেংগুৱেজো ডেভেলপ কৰিলে প্লাছ সেই ডাইলগবিলাকৰ কাৰণে তেওঁলোকে কিছু ডাইলগ মুখস্থ কৰিব লগা হ'ল অৰ্থাৎ তেওঁলোকে মেমৰিটো ডেভেলপ হ'ল গতিকে আমি এখন নাটকৰ জৰিয়তে আমি কি কি বস্তু ছাত্ৰ ছাত্ৰীসকলে কি কি বস্তু ডেভেলপ কৰিলে বা আপোনালোকে মই সুধিছোঁ আপোনালোকে কি কি বস্তু ডেভেলপ কৰিলে সেই সময়ৰ ভিতৰত অৰ্থাৎ আপোনালোকে এটা মেমৰি এটা অট'মেটিকেলি আপোনাৰ মেমৰিটো দৰকাৰ হ'ব মেমৰিটো ডেভেলপ কৰিব ডেভেলপ কৰাৰ লগে লগে আপোনালোকৰ সেইটো আপোনালোকৰ নিজৰ পাৰ্চনেলিটিটো ডেভেলপ অট'মেটিক ডেভেলপ হ'ব হৈছে বা আপোনালোকে নিশ্চয় গম পাইছে এতিয়া প্ৰথম অৱস্থাত আপোনালোকে যিধৰণে আছিলে এই গোটেই ৰোলটো কৰাৰ পিছত গোটেই নাটকখন কৰাৰ পিছত আপোনালোকে এই যিটো ভাৱ এই যিটো সংকোচ ভাৱটো লাহে লাহে নোহোৱা হৈ গৈছে গতিকে আমি ভাবোঁ যে আমাৰ বিশেষকৈ আৰ্ট এডুকেশ্যনত এইটো আমাৰ আমাৰ পাৰফৰ্মিং আৰ্টটো যথেষ্ট গুৰুত্ব হৈ আছে গুৰুত্ব এইটো কাৰণে হৈ আছে যিখিনি কথা আপোনালোকে আগতে ভবা নাছিলে আজি নিশ্চয় সেইখিনি কথা আপোনালোকে উপলব্ধ কৰিছে আৰু বিশেষকৈ আপোনালোকৰ এই মেছেজটোৱে ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট উপকৃত কৰিব গতিকে আমি ইয়াত এই গোটেইখিনি কথা আমি যেতিয়া আমি আলোচনা কৰিছিলোঁ আলোচনা কৰাৰ পিছত এইটোৱে এটা কথা নিশ্চয় আমি এটা সিদ্ধান্তলৈ আহিব পাৰোঁ কাৰণ আপোনালোকেও নিশ্চয় এটা সিদ্ধান্তলৈ আহিছে যে এইটো আমাৰ কলা শিক্ষা বিশেষকৈ স্কুলবিলাকত স্কুল পাঠ্যক্ৰমত কলা শিক্ষা বিশেষকৈ আমাৰ দৃশ্যকলা আৰু পৰিৱেশ্যকলা অৰ্থাৎ ভিজুৱেল আৰ্ট এণ্ড পাৰফৰ্মিং আৰ্ট এই দুয়োটা কলাই আমাৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলক বা আমাৰ কাৰিকুলামত যথেষ্ট গুৰুত্ব এটা আহিছে আৰু গুৰুত্ব দিব লগা হৈছে আৰু এইটো কাৰণে দিব লাগিব যাতে এই কলাটো যেতিয়া ছাত্ৰ ছাত্ৰীসকলে যেতিয়া ডেভেলপ কৰিব পাৰিব তেতিয়া অন্য বিষয়ত তেখেতসকলে নিশ্চয় আগবাঢ়ি যাবৰ কাৰণে এটা সমৰ্থ হ'ব।